অযোধ্যাত এইদৰে পূজাত ব্যস্ত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাষত পত্নী ৰিণিকী ভূঞা শৰ্মা আচলতে দেশৰ বিজেপি শাসিত দহখন ৰাজ্যৰ মুখ্যমন্ত্ৰী এইদৰে পূজাত বহিছে বুধবাৰে অযোধ্যাৰ হনুমানগুৰিত এইদৰে পত্নীসহ পূজাত বহা দেখা গৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আচলতে বুধবাৰৰ দিনটো মুখ্যমন্ত্ৰী ব্যস্ত থাকে কেৱল পূজা পাৰ্বণত কাশী বিশ্বনাথত অনুষ্ঠিত হোৱা প্ৰধানমন্ত্ৰীৰ কাৰ্যসূচীত মঙলবাৰে অংশগ্ৰহণ কৰাৰ পিছত বুধবাৰে বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলক লৈ অনা হয় অযোধ্যালৈ কাশী বিশ্বনাথৰ পৰা বিজেপি শাসিত দহ মুখ্যমন্ত্ৰীক পত্নীসহ লৈ অহা হয় অযোধ্যালৈ অযোধ্যাৰ ৰামলীলা মন্দিৰ দৰ্শনৰ লগতে গংগাৰ পাৰত পূজা অৰ্চনা নেতৃত্বত বিজেপি ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা তো কাশী তক আয়ে বিশ্বনাথ ধাম কা উদ্ঘাটন হো প্রধানমন্ত্রী জিকে করকমলো দ্বারা হো আর উসকা নবীনীকরণ হো উসকা ভব্য দেখনে কে উস কার্যক্রম কো দেখনে কা সৌভাগ্য মিলে আর রামলালা কে দর্শন না করে আর অযোধ্যা না হো তো যাত্রা পুরি নহীঁ হোতি হ্যায় তো ইসলিয়ে হম লোগো নে সোচা আর হামারা চুনাও সে উসকা সম্বন্ধ নহীঁ হ্যায় হামারা সম্বন্ধ আস্থা সে বিজেপি শাসিত ৰাজ্যৰ মুখ্যমন্ত্ৰী কেইজনে পত্নীসহ জে পি নাড্ডাৰ সৈতে এইদৰে গংগাৰ পাৰত পূজা অৰ্চনাত অংশগ্ৰহণ কৰে গংগাৰ পাৰৰ এই অঞ্চলত ব্যস্ত হৈ পৰে পুৰোহিতসকল শিৱৰাজ সিং চৌহানকে আৰম্ভ কৰি আটাইকেইজন মুখ্যমন্ত্ৰীয়ে গংগাৰ সন্মুখত এইদৰে পূজা লয় হিমন্ত বিশ্বৰ এই হিন্দুত্ব কংগ্ৰেছৰ সমালোচনা ধাৰত পুত গৈ আছে ৰাজ্য চৰকাৰ মূল সমস্যাৰ পৰা দৃষ্টি আঁতৰাবলৈ হিমন্ত বিশ্বৰ হিন্দুত্বৰ কৌশল বিত্তীয় অৱস্থাৰ যিটো পয়া লগা অৱস্থা যি ধৰণৰ আৰ্থিক দৈন্যতাত অসম চৰকাৰে ভুগিছে মাত্ৰ পাঁচটা মাহত মুখ্যমন্ত্ৰীয়ে 5,000 টকা লোন ল'বলগীয়া হৈছে এতিয়া বেলেগ কথাটো আপোনালোকে গম পালে মই কৈ থাকোঁতে বহুতে বিশ্বাস কৰা নাছিলে যে বিত্তীয় অৱস্থাটো ঢাকি ৰাখিবৰ কাৰণে মুখ্যমন্ত্ৰীয়ে হিন্দুত্বৰ চেলেং চাদৰ গাত মেৰিয়াব খুজিছে হিন্দুত্বৰ চাদৰ লৈ ৰাজ্যখনৰ বিত্তীয় এই ধাৰাশায়ী হোৱা অৱস্থাটোক তেওঁ ঢাকি ৰাখিব বিচাৰিছে মুখ্যমন্ত্ৰী ৰামৰ যেনেকৈ নাম লয় তেনেকৈ নাম লয় গুৰুজনাৰো অসমত মন্দিৰ নামঘৰৰ বাবে যথেষ্ট কৰিছে হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ প্ৰত্যুত্তৰ দিলে বিজেপিয়ে মুখ্যমন্ত্ৰী ৰাম নামো লয় গুৰুজনাৰো নাম লয় আৰু এইজনে এজন অসমৰ মুখ্যমন্ত্ৰী যোনে ভাৰতবৰ্ষত অসমত থকা যিমান মঠ মন্দিৰ আছে যিমান সত্ৰ আছে দেৱালয় আছে আমি পুনৰ নিৰ্মাণ কৰাৰ সংকল্প লৈছোঁ কেনেকৈ যোৱা বছৰ তেওঁ মুখ্যমন্ত্ৰী হৈ নাথাকোঁতে অসম দৰ্শন নাম আঁচনিৰ নামেৰে প্ৰায় 9,000 নামঘৰত 2,50,000 টকা দিছে 10,00,000 100 বছৰ পুৰণি নামঘৰবিলাকত দিছে ভূপেন বৰাই অতীত নেজানে আমি ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তাই বা বিধায়ক হিচাপে আমাৰ দায়িত্ব গাঁৱত থকা নামঘৰবিলাক আমি কেনেকৈ আইসকলৰ কাৰণে আমি উচৰ্গা কৰিব সেইবিলাকে সংকল্প কাইলৈ মুখ্যমন্ত্ৰী গুৱাহাটীলৈ উভতি অহাৰ কথা আচলতে যোৱা দুটা দিন ধৰি অযোধ্যাত ব্যস্ত আছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ব্যুৰো ৰিপৰ্ট DY365